हेलो फ्रेंड्स मैं आको आहिलो एटी नतुन भिडिओ लय আজি आनिछु तिলৰ লগত সয়াবিনৰ আঞ্জা এবাৰ ট্ৰাই কৰি চাব একেবাৰে খুব টেস্টি হয় আৰু হেলদি হয় মই এনেদৰে এটা কেৰাহীত সয়াবিনখিনি উতলাই লম সয়াবিনখিনি উতলাই ভালদৰে চেপি মই ফ্ৰাই কৰিম এতিয়া মই ইয়াতে সয়াবিনখিনি দিম আপুনি যিখিনি লাগে বুলি ভাবে পৰিমাণ অনুপাতে দিব এনেদৰে মই সয়াবিনখিনি কেৰাহীত দি লৈছো আৰু এনেদৰে মোৰ সয়াবিনখিনি উতলিলে আৰু এতিয়া মই পানীৰ পৰা উঠাই আনিম এতিয়া মই ইয়াত মছলা হিচাপে পিয়াজ নহৰু আৰু অকমান আদা দিছো আৰু এনেদৰে মই সৰু চাটনি বনোৱা এনেদৰে মই সৰু সৰুকৈ ৰুকি লৈছো ইয়াৰ পিছত পিয়াজ নহৰু আদা গোটেইখিনি মই এনেদৰে লৈছো ইয়াত মই বেছি মছলা ব্যৱহাৰ নকৰো এবাৰ খাই চাব খুব টেস্টি হয় আঞ্জাখন আৰু আপোনালোকে যদি মোৰ ভিডিওটো ভাল পায় প্লিজ সাবস্ক্ৰাইব কৰিব যদি নাই কৰা আৰু লাইক এটা দিব ইয়াৰ পিছত ইয়াৰ লগত মই দুটা বিলাহী দিম বিলাহী দুটা মিডিয়াম সাইজত কাটি লম বিলাহী যেহেতু সোনকালে গলি যায় মই অকমান ডাঙৰকে দিছো এতিয়া মই কেৰাহীখন বহাই গৰম হ'ব দিছো আৰু এনেদৰে সৰিয়হ তেল দিছিলো সয়াবিনখিনি ফ্ৰাই কৰিবলৈ প্ৰথমতে মই সয়াবিনখিনি ফ্ৰাই কৰি লম এতিয়া মই সয়াবিনখিনি ভালদৰে ৰঙচুৱাকৈ ভাজি লম অকমান নিমখ দিম অকমান হালধিও দিম আৰু ইয়াৰ পিছত আপুনি ভালদৰে ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ব মোৰ সয়াবিনখিনি ভালদৰে ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া উঠাই লম আৰু যিখিনি তেল থাকিব সেই তেলখিনিতে মই আকৌ অলপ তেল দি ল'ম এতিয়া ইয়াতে মই কেইটামান পাঁচফোৰণ আৰু দুটি শুকান জলকীয়া ফুটাই ল'ম
আৰু পিঁয়াজৰ নহৰুৰ পেষ্টখিনি ইয়াতে ভাজিম। ইয়াতে নিমখ আৰু হালধিও দিম মই। অকণমান নিমখ দিছোঁ, সৰু চামুচখনেৰে এচামুচ। অকণমান হালধি, জিৰা পাউডাৰ, অকণমান ধনিয়া পাউডাৰ, আৰু ইয়াতে মই বিলাহীখিনি দি দিম। এতিয়া মই তিলখিনি এনেদৰে মিক্সি গ্ৰাইণ্ডাৰত ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। মই বগা তিলটো লৈছিলোঁ, এনেদৰে 4-5 চামুচ দিছোঁ আৰু অকণমান পানী দি মই মিক্সিত মাৰি ল'ম। এনেদৰে মাৰি লৈছোঁ, মিক্সিত পেষ্ট হৈ গৈছে। আৰু ভাজি থোৱা পিঁয়াজ বিলাহীৰ পেষ্টত মই এতিয়া চয়াবিনখিনি দি ল'ম। এতিয়া মই তিলৰ পেষ্টখিনি দি দিলোঁ। আৰু ভাজি থোৱা চয়াবিনখিনি ইয়াতে দি দিছোঁ। অলপ থুপথুপীয়াকৈ থ'ব, যাতে ভাতৰ লগত খাই ভাল লাগে। বেছি জোল নাই কৰা মই। আৰু অকণমান পানী দিছোঁ, যিটো মিক্সি গ্ৰাইণ্ডাৰত মই মিক্স কৰিছিলোঁ সেইটোৰে এবাটি পানী দিছোঁ। আৰু এতিয়া মই আঞ্জাখন ভালদৰে জুইটো অকণমান বেছিকৈ দি উতলাই ল'ম। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাব, আৰু যদি ভাল পায় প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লাইক এটা নিশ্চয় দিব মোৰ সৰু সৰু ভিডিঅ'বোৰৰ বাবে। এনেদৰে উতলাৰ পিছত আপুনি নমাই থ'ব, আৰু যদি আপুনি ঘি নাইবা বাটাৰ খায় ইয়াতে এচামুচ দি দিব পাৰে। দেখিছে নহয় আঞ্জাখনৰ কালাৰটো, আৰু খাবলৈও খুব সোৱাদযুক্ত। থেংকছ ফৰ ৱাচিং মাই চেনেল।